আন্তঃৰাষ্ট্ৰীয় বিটবক্সাৰ নেপমৰ বিটবক্সিং হয়তো আপুনি দেখিছে। এইবাৰ অসমত নেপমৰ চমৎকাৰ চৰ্চাত নাজিৰাৰ এজন যুৱক। এওঁ নাজিৰা কেন্দ্ৰীয় বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ আশুতোষ মজুমদাৰ বৰুৱা। বয়স মাথো 15 বছৰ। বয়সতেই ছ'চিয়েল মিডিয়াত বিশেষ চৰ্চা লাভ কৰিছে যুৱকজনে। কম সময়ৰ ভিতৰতে যুৱকজনৰ বিটবক্সিং কাষ চাপিছে অজস্ৰজনৰ। চকুৰ পচাৰতে ড্ৰাম ৰবটিক্সৰ দৰে কঠিন বিট মুখেৰে উচ্চাৰণ কৰি অনায়াসে দৃষ্টি আকৰ্ষণ কৰিছে আশুতোষে। মই প্ৰথমতে মানে এনেই ইউটিউব চাই আছিলোঁ। ইউটিউব চাই থাকোঁতে স্ক্ৰল কৰি গৈ থাকোঁতে বিট বক্স বুলি নামটো পালোঁ আৰু নেপম বুলি ল'ৰা এটা আছিলে। মই টিপিলোঁ, তাত মানে যোনটো কাম কৰিছে, যি কৰিছে, সেইটো মানে মোৰ ভাল লাগিলে। মই তাৰপৰা আইডিয়া লৈ লৈ নেপমৰ পৰা আইডিয়া লৈ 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 মই নিজে কিছুমান বিট বনালোঁ। তাত মানে মই তাৰপৰাই শিকা। আন্তঃৰাষ্ট্ৰীয় বিটবক্সাৰ নেপমক অনুসৰণ কৰি নীৰৱ সাধনাত ব্যস্ত আশুতোষ। নাজিৰাৰ পৰা দেৱজিৎ শৰ্মাৰ ৰিপৰ্ট, ঈশান নিউজ।